কাৰ্পেট টু ডিকচাৰ্জ ব্লগ আশা কৰোঁ আপোনালোকৰ ভালে আছে। আজি উৰুকা হয়, সেইতে আমি যাব ওলাইছোঁ বিহুয়ালে। এইবাৰ ভোগালী বিহু লখিমপুৰত পাতিম। আৰু এতিয়া অলমষ্ট 4:30 বাজি গ'ল, ত' গৈ পাওঁতে দেৰি হ'ব, আপোনাক দেখাই থাকিম বাৰু। এতিয়া আমি খানাৰ পৰা আহি পালোহি। ইয়াৰে পিঠা পনা জলপান দৈ এইবোৰৰ ষ্টল বহিছে। রাস্তা দেখালে মাছে বজার বহিছে। আমি 4:00 বজাতে বিহু আহি পালোহি। এতিয়া মই ভণ্টিহঁতৰ ফুচকা খাবলৈ ওলাই আহিছোঁ। এতিয়া উৰুকা খাবলৈ আয়োজন আৰম্ভ কৰা হৈছে। ভণ্টি আৰু দাদাই নহৰু গুচাই আছে, আৰু ইফালে বৰমাই বিলাহী কাটি আছে, ইফালে বৰতাই মাছ ভাজি আছে, চিতল মাছ আছে। এরপরে দাদা বই মিলি কিনে গ্রিল চিকেন বানা আছে, বহু টেস্টি আছে খাবলে। এতিয়া আমি আহিছোঁ খুড়াটো তাত। খুড়াটো তাত ভেলাঘৰ বনাইছে। আপোনালোকে যেনে আগৰ ব্লগবোৰ চাইছে গম পায়, আমাৰ ঘৰৰ ফ্ৰণ্টতে ইটো চাইডে খুড়াটো ঘৰ। এতিয়া তাতে ইয়াতে বনাই আছোঁ। এইটো আমাৰ ঘৰৰ মেজি হয়, যোৱাকালি দেখুওৱা নহ'লে সেই আজিয়ে দেখাই দিছোঁ। যোৱাকালি বনাই থৈছিলে এইটো। এতিয়া সৰু বৰতে মেজিটো জ্বলাব। এতিয়া মেজি যি জ্বলাই পিনে আমি আৰু এজন খুড়াৰ ঘৰলৈ আহিছোঁ বিহু বুলি। অহাটো নহয় তেনেকৈ, ধৰক বিহুতে আহোঁ আৰু এপাক। ঘৰলৈ আহিলোঁ। আজি সৰু বৰতাহঁতৰ ঘৰতে জলপানৰ আয়োজন কৰা হৈছে। পিঠা, কেক, লাড়ু, বহুত কিবাকিবি বনোৱা হৈছে। চিৰা, দৈ, গুড় বহুত আছে। এতিয়া আমি বাই ভনী কেইজনী অলপ ওলাই আহিছোঁ। মই মথাউৰি দেখা নাই আজিলৈকে। সেই ভণ্টিহঁতে মথাউৰি দেখা পৰা আনিছে, আৰু অকণমান পথাৰত ফটো শ্বুটো কৰিম। সেয়া আহিছোঁ আমি চবে। হাই কৰি দিয়া। জেঠাইহঁতো আহি পালেহি। সেই আজি আকৌ এটা খানা আয়োজন কৰা হৈছে। বহুত আছো বহুতে বনাবলৈ। আজি এইফালে লটাৰি খেলো পাতিছোঁ আমি। এতিয়া মায়ে এইফালে মাংস বনাই আছে।
তাই বিহু পিছদিনা এতিয়া আজি ডাঙৰ বৰ্তাৰ ঘৰত জলপানৰ আয়োজন কৰা হৈছে এতিয়া ককা আহিছে বৰ্তা পিঠা আছে এয়া চব পিঠা কেক চেক বহুত কিবি আছে আমি ভাত পানী খালোঁ এতিয়া আমি গ্ৰুপ ফটোখন উঠি পিনে গুৱাহাটীলৈ ঘূৰি মাৰোঁ ব্লগটো ইয়াতে শেষ কৰিছোঁ ডু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব